যিসকলে ব্লগিং মিস কৰিছিলে তেওঁলোকে এটা কমেন্ট কৰি দিয়ক যে সঁচাকে মিস কৰিছিলোঁ বুলি। So hey guys, this is Kuku. Welcome back to another vlog. Finally, আজি 40 দিনৰ পাছত ব্লগ শ্বুট কৰি আছো আৰু এইফালে আমাৰ ঘৰৰ নতুন ওয়াচমেন মোৰ কাৰণে গেট খুলি দিয়ে। এইটো আমাৰ নতুন ওয়াচমেন আছে। ব্লগ শ্বুট কৰা দেখা পাই নাই, এইফালে তানিছা হাঁহি দিছে, কি কৰি আছে বুলি আছে। ইমান দিন ব্লগ শ্বুট কৰা নাই তানিছা। তানিছা আমাৰ ঘৰত আলহী হৈছিলে, আজি যাব তানিছাই। তানিছা কৈ দিম তাতা বাই বাই। কি খাইছে এইটো? মধুৰিয়ম। মধুৰিয়মটো তোমাৰ বয়সৰে হৈছে ন? দিয়া বাই বাই। তোমাৰ দিয়া, তোমাৰ দিয়া। দে উম্মা, এই ভাল চিজ নাংগে যায় এনেকৈ উম্মা নাংগে মোক ভালদৰে উম্মা এনেকৈ দুষ্ট পুৰা। তো আজি সানডে হয়, অলপমান ৰাইডত ওলাই যাওঁ। সেইফালে চাওক কেমেৰা লাগি আছে। ব্লগিঙত কৈ আছোঁ মানে ইমান দিন ক'ত গাই পাইছিলোঁ, কি হৈছিলে লাইফটোত, গোটেইখিনি কৈ আছোঁ। মই যেতিয়াৰ পৰা ব্লগিং ষ্টাৰ্ট কৰিছিলোঁ তেতিয়াৰ পৰা তেনেকুৱাকৈ হেভি ৰেষ্ট লোৱা নাছিলোঁ। এইবাৰে যি মানে ফাৰ্ষ্ট টাইম 40 ডেজৰ পৰা ৰেষ্ট লৈছিলোঁ 40 দিনৰ। আগতে মানে ৰেষ্ট লওঁ ধৰি লওক এসপ্তাহ, তাৰপাছত কিছুমান 5 দিন তেনেকুৱা টাইপ গেছ গৈছিলে, কিন্তু এইবাৰ সবচে বেছি পূৰা একদম হেভিকৈ 40 দিন গুচি গৈছিলে। 40 দিন ব্লগত আপোনালোকে দেখা পোৱা নাছিলে, বাকী ইনষ্টাগ্ৰামত কানেক্ট হৈ আছিলে যিসকলে, তেওঁলোকৰ লগত কথা হৈছিলে আৰু বহুতে মিছ কৰিছে ইনষ্টাগ্ৰামত। মোৰ মেছেজ আহিয়ে থাকে যে ব্লগ লাগে, ব্লগ লাগে। তো ফাইনেলি সেইকাৰণে আপোনালোকৰ কাৰণে ব্লগ লৈ আহি গ'লোঁ। আজি ছানডে বুলি লগৰকেইটাও ওলাব, মই নিজে ফোন কৰিছোঁ দেই আজি সবকে। মোৰো মানে ৰাতিতে মন গ'ল যে হাই সঁচাকৈ ইমান দিন মই গাইব হৈ গৈছিলোঁ, তো আকৌ আগৰ দোষটো লৈ আহিব লাগিব। কাম তাৰপাছত এনেকুৱা ঘূৰা ফুৰা গোটেইখিনি হৈ থাকিব। ৰাইডৰ প্লেনিঙো চলি আছে, ৰাইডৰ প্লেনিংটো মই এতিয়া নকওঁ। বাৰু মই আপোনালোকক কৈছিলোঁ কি যে মোৰ এটা ৰাইডৰ প্লেনিঙো চলি আছে, ৰাইডৰ প্লেনিংটো বাৰু এতিয়া নকওঁ। চব হ'ব, চব ফাইনেলি ফুল জছত আহি গ'লোঁ। সাগৰ যিটো কুকুৰবোৰ আছিলে না, সাগৰ যিটো জছ আছিলে, সাগৰ জছটো আকৌ আহি গৈছে। খাতাৰনাক ভাই, খাতাৰনাক ভাই। ইমান দিন যে গাইব হ'লোঁ, তাৰে ঘূৰা ফুৰা কৰিছোঁ, কিন্তু ঘূৰা ফুৰা নকৰা নহয়, ঘূৰা ফুৰা বহুত কৰিছোঁ, কিন্তু ব্লগ তেনেকুৱাকৈ শ্বুট কৰা নাছিলোঁ। মানে লাইফত ৰেষ্টটো দিব লাগে। তো গমে পায় এটা বস্তু, বহুতে গম পায়, ব্লগাৰসকলে এইটো কথা গম পায় পায় যে যেতিয়া আমি ক'ৰবাত ফুৰিব যাওঁ ন, যেতিয়া ব্লগ কৰোঁ সেই বস্তুটো কিছুমান বস্তু কিছুমান পাৰ্ট আমি এনজয় কৰিব নোৱাৰোঁ। তো ঘূৰিছোঁ, তো সেইকাৰণে ভাবিছোঁ কিছুমান পাৰ্ট মানে ব্লগিং নকৰাকৈ এনজয় কৰিব লাগে। তো সেইকাৰণে ঘূৰিছোঁ যদিও ব্লগিং কৰা নাছিলোঁ। যিসকলে ব্লগিং মিছ কৰিছিলে তেওঁলোকে এটা কমেণ্ট কৰি দিয়ক যে সঁচাকৈ মিছ কৰিছিলোঁ বুলি। আজি ছাডেন মিট হৈ গৈছে সবৰ লগত। কি খবৰ ভাই? বহুত বছৰৰ পাছত ন, 20-20ৰ পাছত, 20-20ৰ পাছত, 25ে পাব হ'ল। অগ্নিকক বাৰু মাজতে লগ পাইছিলোঁ। ক'ত যোৱা পিছত তোমালোকে? জালুকবাৰী। চ' গাইছ, ডাব্লিউহঁতে আহি গৈছিলে, তো সিহঁতক লগ কৰিলোঁ। এতিয়া ওলাই যাওঁ আমি, আৰু আমাৰ প্লেনিং হৈ গ'ল মানে এইটো ছাইডে যাওঁ। মই তেতিয়া কৈছিলোঁ বাৰু সেইটো ছাইডে নাযাওঁ, বিকজ সেইফালৰ পৰা ৰ'দ দি আছে। চাওক না এই ৰ'দটোত কেনেকুৱা কোৱালিটি আহিব, একদম ঘাটিয়াতকৈ ঘাটিয়া কোৱালিটি আহিব এই ৰ'দটোত। দুদিনমান আগত ছেম আছিলে মোৰো, বাট এটা কথা কৈ দিওঁ, যিখন মোৰ আছিলে সেইখন ছ'ল্ড আউট হৈ গ'ল, চেল কৰাই দিলোঁ এইখন। আজি মোৰ অলপমান মানে বাইক চলাব ইচ্ছা গৈছে, তো মই সেইকাৰণে সিহঁতক কৈ আছোঁ কি যে মানে অলপ শ্বিলং ৰ'দত যাওঁ। ইমান দিন হৈ গ'ল শ্বিলং ৰ'দত যোৱা নাই, আৰু আপোনালোকে শ্বিলং ৰ'দত তেনেকুৱাকৈ একো ব্লগ দেখাই নাই। চ' সেইটো ৰ'দত যাওঁ বুলি ভাবি আছোঁ, বহুত দিন হৈ গ'ল না। চ' অলপ বাইক চলাইও ভাল লাগে সেইটো ৰ'দত। আজি পূৰা বাইক চলোৱা জছৰ হৈছে একদম। হাই, এনেকৈ কিয় পাৰ হয় মানুহবিলাক, ইমান টাৰ্ণিং একো দেখা নাপায়। বেয়া বালি শিকিছে তাৰ পৰা, পাত্তা নাপায় গোটে। মোৰ কিন্তু এটা বস্তু পিছৰ টায়াৰটোত একদমেই গ্ৰিপ নাই, বাৰু আপোনালোকৰ আগত গৈ কিনে মই দেখাই দিম কিমানখিনি গ্ৰিপ আছে, মানে একদমেই কম আছে। এই নিশাক পুৰা একদম বাচ্চা বাচ্চা লাগে। আগৰ ব্লগবিলাকতো আপোনালোকে গম পাইছে, কৈছিলোঁ মই তাই যেতিয়া বেক চাইডে বহি থাকে ন, পুৰা একদম বাচ্চা আৰু বাচ্চা। যেতিয়া স্কুলত থ'ব যায় বাপেকে নিশাই চাই আছে, যেতিয়া কমেণ্ট কৰি দিয়ে হাঁহি দে এটা, ৰেষ্ট লগাই দিওঁ নেকি সিহঁতৰ লগত। মোৰ টায়াৰ কম আছে, মেইনলি সেইটোৱে এটা প্ৰব্লেম, বাকী বেলেগ নাই। নাইটতো ব্লগ শ্বুট কৰা কৰিম আৰু, যোনটো টাইমত মই ফ্ৰী থাকোঁ সেইটো টাইমতে ব্লগ শ্বুট কৰি থৈ দিম, তাৰপাছত লাহে লাহে আপলোড কৰি থাকিম। কি কয় আপোনালোকে? চাওঁ এইবাৰ নলবাৰী, হাউলি, পাঠশালা গোটেইকেইটা প্লেচতে যাম ৰাসত, আৰু গোটেই প্লেচতে না মই ব্লগ বনাম। সঁচাকৈ কৈছোঁ, এটাও মোৰ ৰাসৰ ব্লগ নাই আজিলৈকে ইউটিউব চেনেলত, তো এইবাৰ বনাম। তো নলবাৰী, হাউলি, পাঠশালা সেইবিলাকৰ পৰা কোনে কোনে চাই আছে কমেণ্ট কৰি জনাওক,
তো মই কোনটো ডেটত যাওঁ আপোনালোকক ইনষ্টাগ্ৰামত মই আপডেট দি দিম, তো তাতে লগ পাই যাম। আগতেও ৰাজসভা বহুতবাৰ গৈছোঁ হাউলি নলবাৰী, কিন্তু গাড়ীত যাওঁতেও সেইকাৰণে ব্লগ বনোৱা নাযায়। বাট এবাৰ বাইক লৈয়ে যাম, সব গ্ৰুপ যাম আমি ধুনীয়া, গোটেইবিলাক লগৰ যাম, পুৰা গ্ৰুপ এটা হৈ কেনে পুৰা একদম মানে ধুনীয়াকৈ মটৰ ব্লগিং বনাম আৰু সকলোকে লগ কৰিম। ৰাস্তাচোন বেলেগ হৈ গ'ল, মানে অলপ অলপ বেয়া ৰাস্তা আছিলে, তো সেইবিলাক বনাই দিলে। শ্বিলং চেৰাপুঞ্জী চাইডেও ৰাইড এটা ওলাই যাব লাগিব, বহুত দিন হ'ল শ্বিলং চেৰাপুঞ্জী চাইড যোৱাই নাই। পুৰণা কুকুৰবোৰ মানে আছে, জিন্দা আছে, মৰা নাই এতিয়ালৈকে, জোচটো আছে, নোহোৱা নহয়। অ' ভাই, যোনে যোনে গম নাপায় তেওঁলোকৰ কাৰণে দিগদাৰ হয়তো। বেয়া ডিছবেলেঞ্চ হয় ৰে বাইক, মই সেইকাৰণে এইটোতে চলাই আছোঁ। ডিছবেলেঞ্চ মানে কি ক'ম, স্পীডত গ'লে এনেকৈ কৰিব পৰা বাইক। ৰাস্তাৰ পূৰা কাম চলি আছে, ৰাস্তা একদমেই বেয়া চাওক, কিন্তু ভাল হ'ব, এতিয়া বেয়া হৈ আছে, দুদিনমান পাছত ভাল হ'ব। তো লাইফটো সেনেকুৱাই, যদি কিবা বেয়া চলি আছে তো বেয়াটো ভাবি নাথাকিব, ভাল হ'ব কাৰণে বেয়া হৈছে। মার লাগে মার। তাকো দেখাইছো এখানে, ও মাই গড, কি ডাঙৰ খিল এটা আছিলে, এইটো যদি লেন্সত লাগিলে না পাক্কা মোৰ মানে লেন্স ফাটি গ'ল হয়। লাগ ভাল গ্লাছত লাগিছে, আৰু লাগ ভাল মই গ্লাছটো মানে ভাইজৰটো খুলি থোৱা নাছিলোঁ। আৰু গাইজ, মই আপোনালোকক কৈছিলোঁ মোৰ টায়াৰ দেখাম বুলিকে, এইফালে চাওক টায়াৰৰ গ্ৰিফ্ট, এইফালে চাওক টায়াৰৰ গ্ৰিফ্ট, পুৰা একদম মানে ৰিটায়াৰমেণ্ট টপা আংকুলৰ নিচিনা হৈছে। ডাব্লুৰো নাই, ক'ব গ'লে তোমাৰ অলপমান আছে, কিন্তু মোৰতো একোৱেই নাই, মোৰতো মানে ৰিটায়াৰমেণ্ট টপা আংকুল, একদম কোমলীয়া কোমলীয়া যিটো ৰদ আছে ন গধূলিৰ, সেইটো ৰদটো ওলাই আছে, মানে ভাইবে এটা বেলেগ, বেলেগ এটা ভাইব বুলি যে কৈছে, ভাইবে পুৰা বেলেগ। একেদিনত অফ ৰোডিং ব্লগো এটা শ্বুট কৰিম, পুৰা চালিয়া অফ ৰোডিং, আৰু এতিয়াৰ পৰা অলপ ফেমিলি কণ্টেণ্টো দিয়া কৰিম, অনলি মটৰ ব্লগিঙে নহয়, মাজে মাজে ফেমিলিও থাকিব লাগে। বৰ্ণিহাটলৈকে আহিম বুলি ভাবিছিলোঁ, কিন্তু আহোঁতে আহোঁতে না জছতে আমি এতিয়া নংপু পামেই আৰু। ভালেখিনি, বহুতখিনি আহি পালোঁ, বহুতখিনি। বাইকিঙৰ জছটো সেনেকুৱাই ভাই, কেতিয়াও কমি নাযায়, যিমান আপোনাৰ বয়স নহওক কিয়, যেতিয়া মানে বহুত মানুহ আছে চাকৰি থাকে খোৱাব নাপায়, যেতিয়া আকৌ বাইকখন লৈ ওলায় আকৌ সেই জছটো হৈ যায়, বাইকিঙৰ জছ নকমে কেতিয়াও। বহুতে কিছুমান মানুহ কয় ন, এই ইমান বুঢ়া বয়সতে এই বাইক লৈ ঘূৰি আছে, সেইজনক সোধক, বহাই কেনে যেতিয়া কাষত বহাই কেনে সোধক ফিলটো তেতিয়া বুজি পাব। দুদিনমান পাছত মই এনেকৈ কাপল ৰাইড যাম মোৰ ৱাইফটোক বহাই কেনে, সেনেকুৱা ব্লগো আপোনালোকে দেখা পাব, কাপল ব্লগ ৱাইফৰ লগত। কমতি পাৱাৰ নহয় বে ভাই, 250।